हेलो फ्रेंड्स नमस्कार আজি মই আপোনালোকক এটা নতুন ৰেচিপি দেখাবলৈ লৈছো ৰেচিপিটো হৈছে খৰিছা টেঙাৰ সৈতে পুঠি মাছৰ আঞ্জা বনাম খাবলৈ বহুতেই সোৱাদ লগা হয় গৰমত বহুত টেস্টি হয় আপোনালোকেও এনেদৰে বনাই খাবচোন ভাল পাব এয়া মই দালি লৈছো ধুই ললো আৰু এয়া কুকাৰত অকমান পানী দি লৈছো মই দালিখিনি ইয়াত বইল কৰি লম আৰু মই পুঠি মাছ ফ্ৰাই কৰি ৰাখিছিলো দেখাবলৈ নহলে এয়া তাৰ বাবে পুঠি মাছ ফ্ৰাই কৰি থৈছো এতিয়া মই দালিখিনি বইল কৰিম মই দালিখিনি বইল কৰাতে অকণমান নিমখ দি দিছো পাছত আকৌ দিম এতিয়া কমকে দিছো দালি বইল কৰিছো দালি বইল হয় মানে মই নহৰুটো উছাই লওঁ খৰিছা টেঙাত যেহেতু খৰিছা টেঙা দিলে নহৰুৱে তেল মাৰিলে ভাল হয় মই দাইলখন তেল মাৰিছো নহৰুলি তেল তাৰ বাবে মই ইমানকণ গাছ টেঙা লৈছো আপোনালোকে নিজৰ পৰিমাণ অনুসৰি ল'ব পাৰে এতিয়া মই ইয়াত হালধি দিছো নহৰুখিনি পকি গৈছে এতিয়া ইয়াত মই গাছ টেঙাখিনি দি দিছো দি অকণমান দেৰি মই ফ্ৰাই কৰি লওঁ খৰিচাখিনি ৰঙচুৱা হৈ গৈছে অকণমান ৰঙচুৱাকৈ ভাজি ল'ব লাগে তেতিয়া ভাল ইয়াত মই এতিয়া বইল কৰি ৰখা দাইলখিনি দি দিম দাইলখন মই অলপ দেৰি উতলিবৰ কাৰণে ঢাকি ৰাখিম দাইলখন প্ৰায় উতলিছে চাওক এতিয়া মই ইয়াত ফ্ৰাই কৰি ৰখা পুঠি মাছকেইটা ইয়াত দি দিছো আৰু অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম দাইলখন প্ৰায় উতলি গ'ল চাওক আৰু মই দাইল বইল কৰোঁতে মানে নিমখ অকণমান দি থৈছিলোঁ সেইকাৰণে এতিয়া মই আকৌ অকণমান নিমখ দি দিছোঁ আপোনালোকে এনেদৰে বনাই খাবচোন গৰমৰ দিনত খৰিচাৰ টেঙা দি দাইলখন খাবলৈ বহুত মজা হয় আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে প্লিজ তেওঁলোকেও যাতে মোৰ ভিডিঅ'টো লাইক কৰে কমেণ্ট কৰে শ্বেয়াৰ কৰে আৰু ছাবস্ক্ৰাইব কৰিব যাতে মোৰ নতুন ৰেচিপিসমূহ পাবৰ কাৰণে এয়া চাওক খৰিচা টেঙাৰ সৈতে মাছৰ আঞ্জা ৰেডি হৈ গ'ল খুবেই সোৱাদ লগা এখন ব্যঞ্জন আঞ্জা প্লিজ ৰেচিপিটো ভাল লাগিলে আপোনালোকে এনেদৰে ট্ৰাই কৰি চাব পাৰে